হয় যিটো সময়ত বজাৰৰ প্ৰত্যেকটো সামগ্ৰী মূল্যই ৰাজ্যক জুৰুলা কৰিছে তেনে সময়ত চাউল মিঠাতেল দালিৰ যি মূল্য বৃদ্ধি হৈছে সেইলৈ কিন্তু এতিয়া ৰাজ্যক ৰাজ্যবাসীক মূৰৰ টাঙোন মাৰিছে তেনে ক্ষেত্ৰত সাধাৰণ জনতাই কি কয় বায়াৰে এজন ব্যৱসায়ী আছে দোকান দি আছে আমি তেখেতৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম মিঠাতেলৰ দাম কিমান বাঢ়িছে চাউলৰ দাম কিমান বাঢ়িছে তেওঁৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম তেলৰটোতো বহুতখিনি বৃদ্ধি হৈছে মানে আপোনাৰ মানে ক'ব গ'লে লিটাৰত আপোনাৰ 25 টকা 30 টকা এনেকৈ আগৰ পৰা বাঢ়িছে মানে এতিয়া চাউলবিলাকতো বাঢ়িছেতো ইমানটো বাঢ়া নাই যিমান তেলত বাঢ়িছে তেল আৰু আলু পিঁয়াজতো পিঁয়াজতো বহুত দাম বাঢ়িছে এতিয়া বৰ্তমান আগতেতো পিঁয়াজ আমি 50 টকাই বেচিছিলোঁ আজি এই ডেটত আমি 65 বিক্ৰী কৰিব লগা হৈ আছে 15 টকাই প্ৰায়ভাগ হৈ গৈছে এইটো মিঠাতেল আগতে আমি 140 টকা বেচিছিলোঁ আজি 170 টকা বেচিব লগা হৈছে পিঁয়াজ আপোনাৰ এতিয়া 65 চাউলৰ প্ৰায়ভাগ 1-2 টকা বাঢ়িছে মানে ইমানটো এয়ে নাই বাঢ়া যিমান তেলত বাঢ়িছে দাম তেল আৰু ৰিফাইনত পাৰ লিটাৰত ক'ব গ'লে 20 টকা 25 টকা এনেকৈ বাঢ়িছে আপোনাৰ লিটাৰত নাই চেলৰটো এতিয়া চাওক ফটাকি এতিয়া দামটো বাঢ়াৰ কাৰণে মানে বহুত কাষ্টমাৰে লোৱাই নাই এতিয়া সুধি কিনে গুচি গৈ আছে এইটো মানে তেলটো চেলটো অলপমান কমি আছে মানে এতিয়া চেলৰ ওপৰত বহুত ডিপেণ্ড পৰিছে এই বৰ্ষ লছটো হৈ আছে কি চেল নহ'লে আৰু লছ হ'বই আমিতো এতিয়া আমিতো ৰিটেইলাৰে আমিতো বেছি মাল ষ্টকো কৰিব নোৱাৰোঁ এতিয়া যি দামত আনিব লাগে এইটো দামতে বিক্ৰী কৰিব লগা হৈছে আমাক মানে অলপমান প্ৰব্লেম ফেচ কৰি আছোঁ কাষ্টমাৰবিলাকে বহুত আহি কিনি মানে সুধি কিনি ঘূৰি গৈ আছে আৰু মিঠাতেলৰ আজি এই যে 17 তাৰিখে বিশ্বকৰ্মা পূজা আছিল তাৰ আগতে মানে আমি মিঠাতেল কিনিছিলোঁ প্ৰায় 145 লিটাৰ এতিয়া পাৰ লিটাৰ মানে 20 টকাকৈ বাঢ়িছে গতিকে সৰ্বসাধাৰণ মানুহ কেনেকৈ চলিব অকল মিঠাতেলেইটো নহয় দাইল চাউল চেনি আটা ময়দা সকলোবিলাকে মানে বাঢ়িছে গতিকে নিম্ন আয়ৰ মানুহবিলাকে এতিয়া জীৱন ধাৰণৰ মানদণ্ড ইমান মানে ভয়াৱহভাৱে তললৈ নামিছে মানে ভাবিব নোৱাৰি গতিকে মিডিল ক্লাছৰ মানুহবিলাকৰ কাৰণে এই হেৰি ছ'চাইটিত চলাটো বৰ সহজ নহয় তাতে আকৌ বিশেষকৈ চিটিত গাঁৱত হ'লেও অলপ কিবাকৈ চলিব পাৰে কিন্তু চিটিত এতিয়া ল'ৰা ছোৱালী পঢ়া শুনা বেমাৰ আজাৰ ঔষধ পাতি গতিকে সমস্ত মানে বোজাবিলাক মানে যথেষ্ট বাঢ়ি গৈছে গতিকে আমাৰ সৰ্বসাধাৰণ মানুহবিলাকে এতিয়া আমি আমি মানে চকুৰে সৰিয়হৰ ফুল দেখাৰ দৰে হৈ গৈছে চৰকাৰলৈতো এটা অনুৰোধ থাকিব এইটো নাগৰিক হিচাপে এখন কল্যাণকামী ৰাষ্ট্ৰ হিচাপে চৰকাৰৰ দায়িত্ব যে কেনেকৈ মানে সৰ্বসাধাৰণ মিডল ক্লাছ হওক গৰীব মানুহক কেনেকৈ মানে সন্তুষ্ট কৰিব পাৰি সেইটো তেওঁলোকৰ প্ৰথম টাৰ্গেট হোৱা উচিত নহয় জানো কাৰণ দেশ এখন চলিব লাগিলে জনসাধাৰণক মানে সকাহ দিবই লাগিব যদি জনসাধাৰণে যে ৰাজহাড় ভাঙি যায় তেতিয়াহ'লে দেশখন কেনেকৈ চলিব গতিকে এইকাৰণে মানে আমাৰ এতিয়া ল'ৰা ছোৱালীৰ স্কুলৰ মানে খৰচ বাঢ়ি গৈছে চিকিৎসা পদ্ধতিৰ খৰচ বাঢ়ি গৈছে গতিকে এইফালেতো খাদ্য খানা নহ'লেওতো নহ'ব গতিকে মানুহৰ মানে চলাটো বৰ জটিল হৈ পৰিছে এই ক্ষেত্ৰত যিহেতু যিজন দোকানী তেখেতে মন্তব্য কৰিলে যিহেতু প্ৰত্যেকটো বস্তুৰ দাম বৃদ্ধি হৈছে যিহেতুকৈ বিশেষকৈ মিঠাতেল মিঠাতেলৰ গ্ৰাহক আহে আৰু মিঠাতেলৰ দাম সুধি আৰু তেওঁলোক উলটি যায় যিহেতু গ্ৰাহকেও হয়তো ইমান এটা দাম ক্ৰয় কৰি তেওঁলোকে মিঠাতেল খাব নোখোজে যাৰ পৰিপ্ৰেক্ষিতত দোকানীও এতিয়া লছ হৈছে বুলি জানিবলৈ দিয়ে কেমেৰা পাৰ্চন মিণ্টুৰ সহযোগত মই জুনমণি হাজৰিকা পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব এনি ভাৰত 24 অভিনয় কৰাৰ হেঁপাহ আপুনিও পঢ়ি ৰাখিছে নেকি আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই কোনো কথা নাই আপোনাৰ বাবে আহিছে সোণালী সুযোগ 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ পঞ্জীয়ন হব বিনামূলীয়া নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন